bado aku di sana lagi. Bapak, kiko isa. Iya, kopi kau kadi soro. Wow, very nice. Ya Monica. Monha kopi gul-gul, Monica. Monha kopi gul ya. Gul ya. Monha kopi gul ya. Gue ada kampul. Monha kopi gul, itu malah ada bodi ba. Boleh di malah ba, dua bati. Boga-boga bati yuk. Boga-boga uriah tuh di ba. Bila ini lewat, kisi-kisi. Boleh? Kesek-kesek, sudah balik. Satu lagi, nak. দুহেজাৰ বাইশ চনটো ভালে কুশলে গ'ল আৰু কিন্তু আহিবলগীয়া ২০২৩ চনটো যাতে ভালে কুশলে আকৌ এটা বছৰ পাৰ কৰিব পাৰোঁ সেইকাৰণে সকলোৱে আশীৰ্বাদ কৰিব দেই আৰু আপোনালোকৰ আশীৰ্বাদেই মেইন ন আপোনালোকৰ আশীৰ্বাদ হ'লেহেতো মই আগবাঢ়ি যাব পাৰিম আৰু মৰম দিব আগলৈ এয়া আপোনালোকক দেখাই আছোঁ আৰু চাই থাকিব আপোনালোকে ভিডিঅ'টো শেষলৈকে হেল্ল' নমস্কাৰ কি খবৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ মোৰ চেনেল জাহ্নৱী বৰগোহাঁই মাতলৈ এয়া অকণমান এন্ধাৰ হৈছে আৰু দেই আজি একত্ৰিছ তাৰিখৰ খানা খাইছোঁ মানে বছৰৰ বিদায় দিন ন আজি শেষৰ দিনটো সেইটো কাৰণে বোলো খানা এটাকে খাবলৈ লৈছোঁ এয়া জুই কাষত বহি আছোঁ আৰু এইফালে আছে এইটো আমাৰ পোৱালিটো লাজ কৰিছে এইটো কোলামোলা মানুহ নোলায় আমি দুয়োটা একেই এয়া আৰু ক'ব লাগিব নি হাঁহ এটা দে বুলি হাঁহ হাঁ ভালকেতো ক'ব লাগে অকণ দাঁতকেইটা ওলাইছে দাঁতকেইটাহে আজি লিখিছে অকণ ওচৰলৈ অঁ এইয়া তাকে আৰু কাইলৈ দুহেজাৰ তেইছ চন সোমাব আৰু অলপ পোহৰলৈ আহিছোঁ দেই আশীৰ্বাদ কৰিব সকলোৱে দুহেজাৰ তেইছ চনটো ভালদৰে যাবলৈ আৰু সকলোলৈ মানে মোৰ ফালৰ পৰা হিয়া ভৰা শুভেচ্ছা জনাইছোঁ আৰু আশীৰ্বাদ কৰিব সকলো মালৈ মোলৈ মানে ভালদৰে বছৰটো যাতে পাৰ হৈ যায় আৰু দেই আপোনালোকক দেখাই থাকিম ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আজি এতিয়া খানা খাওঁ একত্ৰিছ ডিচেম্বৰ লাষ্ট পাৰ্টি দুহেজাৰ বাইছ চনৰ দেই দুহেজাৰ বাইছ চনটো নেদেখাজনৰ আশীৰ্বাদত আৰু আপোনালোকৰ সকলোৰে আশীৰ্বাদত ভালে গ'ল আৰু এতিয়া দুহেজাৰ তেইছ চনটো যাতে আপোনালোক সকলোৰে আশীৰ্বাদত ভালে যায় তাৰ বাবে আশীৰ্বাদ কৰিব সকলোৱে মৰম দিব আৰু আগলৈ আগবাঢ়ি যাবৰ বাবে সকলোৱে কিন্তু আশীৰ্বাদ কৰিব লাগিব দেই আপোনালোকৰ আশীৰ্বাদেই মেইন ন আপোনালোকৰ আশীৰ্বাদ পালেতো মই সকলোখিনি আগবাঢ়ি যাব পাৰিম আৰু ধুনীয়া ধুনীয়া ভিডিঅ' দি থাকিম সদায় দিম তাৰ বাবে আশীৰ্বাদ কৰিব কিন্তু দেই সকলোৱে এইয়া বজাৰ কৰি পাই গ'লহি এয়া আজি বজাৰ আজি খানাৰ বাবে বজাৰ পাই গ'লহি বাৰু এতিয়া ৰেডি কৰাৰহে কথা আৰু আপোনালোকে চাই যাব আমাৰ ঘৰৰ ফটো উঠি বেয়া পোৱা মানুহগৰাকী এইগৰাকী দেই এয়া আমি সকলোৱে লাগি ভাগি বনাইছোঁ আৰু মাংস ভাজি এয়া মাও অকণমান লাগি দিছে আৰু সকলোৱে লাগি ভাগি বনাই আছে আৰু টেষ্টি হ'লেই হ'ল ন খাব পৰা হ'লেই হ'ল আৰু এওঁলোক মোবাইল একদম ব্যস্ত জুই কাষত বহি লৈ এয়া চাই যাওক আৰু এইজন ককাইদেউ তেওঁ বহি আছে মাংস খাওঁ খাওঁতে নেখায় দে ককাইদেউ মাংস মই এনেহে কৈছোঁ কিন্তু দেই ককাইদেউ বনাইছে বাৰু কিন্তু নেখায় ককাইদেৱে আমাৰ ইয়াৰ ৰান্ধনি নাগালেণ্ডৰ পৰা মঙাই অনা দেই এয়া নাগালেণ্ডৰ ৰান্ধনি টেষ্টি হ'ব আজি একদম এয়া ৰান্ধনি এছিষ্টেণ্ট মাংসকে দেখিছে মানুহ
এয়া মাংস লড়াই আছে যিমান লড়াই সিমানেই ভাল লাগে আৰু সিমানেই ভাজ খালে তেতিয়া ভাল লাগে আৰু টেষ্টি হয় আৰু এইফালে ঢাকনটো মাৰি দিছোঁ সোনকালে হওক আৰু খানাটো খাওঁ আৰু এইফালে চালাদ কুটি আছে এইয়া বনাই আছে চাওঁ মুখখন চাওঁ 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 দেখাই নাই ৰাইজসকলে ধুনীয়া বনোৱা দেই চাটনি একদম মজা হ'ব লাগিব এইফালে বনাই আছে মাছৰ চব্জি এইয়া গেছতে পাতি দিছোঁ নহ'লে দেৰি হৈ গৈছে এইফালে গেছতে বনাইছোঁ আৰু মাছৰ চব্জিটো মানে সকলে মাংস খাব অকল এজন মানে দদাইদেউ মাংস নেখায় সেইটো কাৰণে বোলো মাছকে অকণ বনাওঁ বোলো এয়াই বনাই আছোঁ আৰু খাই থাকিব দেই আপোনালোকে পানী অকণ দি দিছোঁ আৰু মাছকেইডোখৰ দি দিয়া উতলি থাকিব আকৌ ধুনীয়াকৈ আমাৰ চালাড বয় বনাই আছে চালাড পুৰা টেষ্টি হৈছে চালাড বনোৱা দেই ভাইটি এতিয়া মাছৰ চব্জি ৰেডি হৈ গ'ল আৰু দেই এতিয়া অংশগ্ৰহণ কৰাৰহে কথা আৰু এয়া চাই লওক কি ধুনীয়া কালাৰ হৈছে বেছিকৈ একো নাই বাৰু বন্ধাকবি মটৰ আলু দি বনাইছোঁ আৰু এয়া মাছ দি দিছোঁ তাতে বিলাহী দুডোখৰমান পেলাই দিছোঁ আৰু হৈ গৈছে আৰু দেই আদা নহৰু লগতে দি দিলোঁ এইয়া মাছৰ তৰকাৰী এয়া চাটনিও ৰেডি কৰা হৈ গ'ল বন্ধাকবি পিঁয়াজ জলকীয়া বিলাহী দি এয়া আদা কুটি দিছে সৰু সৰুকৈ দেখিছেই নহয় কি ধুনীয়া আৰু তাতে গ্ৰীণ মটৰ দি দিছে আৰু এয়া আজি চালাড অংশগ্ৰহণ হ'ব আৰু অকণমান পাছত দেখাম দেই আপোনালোককো দিম আপোনালোকেও মোৰ লগতে খাব লাগিব সকলোৱে নিৰামিষ ভাজি ৰঙালাও আলু আৰু গ্ৰীণ মটৰৰ লগত এইয়া চৌ কি ধুনীয়া ৰঙালাওটো মিঠা মিঠা লাগিছে আৰু দেই দেখিয়েই তাতে আলুগুটি দি দিছে সৰু সৰুকৈ কুটি এইয়া আজিৰ নিৰামিষ এইয়া নিৰামিষ ভাজি দেই এইয়া এয়া আজিৰ খাদ্য আমাৰ মাংস ভাজি এয়া ৰেডি হৈ আছে চাওক কেনে লাগিছে ৰাইজ জনাব দেই আজি মাংস চব্জিটো আমাৰ 31 ডিচেম্বৰ পাৰ্টিৰ মাংস ভাজি এয়া অকল আলু আৰু মাংস তাতে ৰঙালাও দুডোখৰমান পেলাই দিছোঁ আৰু খাম আৰু অলপ পাছত তাৰপাছত আৰু আপোনালোককো দেখাম তাতে অলপ বিলাহী কুটি দিছোঁ সিমানেই আৰু আমাৰ খানা খাব হৈ গ'ল ঢাৰি পাৰিছোঁ আৰু এইফালে আৰু ইয়াত ডিছপাত আৰু গ্লাছ এতিয়া পাৰিব লাগে আৰু খাব লাগে এয়া আজিৰ খানা ভাত ৰেডি হৈ গ'ল এইফালে দাইল আৰু এইফালে নিৰামিষ ভাজি আৰু এইফালে মাছৰ তৰকাৰী আৰু এইফালে মাংস ভাজি আৰু চালাড নহ'লে জানো হ'ব এয়া চালাড এইফালে ভাত ৰেডি চাই লওক আৰু আপোনালোককো দিছোঁ আমাৰ 31 ডিচেম্বৰৰ পাৰ্টিৰ খানা এয়া আপোনালোকে অংশগ্ৰহণ কৰক আৰু আজি ভিডিঅ'টো চাই কেনে পালে জনাব আৰু ভাল লাগিলে নিশ্চয়কৈ এটা লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকল মোৰ চেনেললৈ নতুনকৈ বন্ধু বান্ধৱী আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কি ক'ব আৰু মৰম দিব আপোনালোকে আগবাঢ়ি যাবৰ বাবে আপোনালোকৰ মৰমে মেইন আৰু এইফালে 31 ডিচেম্বৰৰ মানে 2022 চনৰ বিদায়খনত এই ফটো কেইকপিমানো মাৰি ল'লোঁ এইফালে আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ আৰু ফটোকেইটা চাই জনাব আৰু কোনটো ফটো ভাল লাগিছে কি জনাব আৰু চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিব সকলোৱে এতিয়া আমি খানা অংশগ্ৰহণ কৰোঁ আৰু